হ্যালো এভরিওয়ান, কি খবর আপনালোকৰ? মই সামিম, আপনাদের সকলকে মোর চ্যানেল সামিমস ওয়ার্ল্ডর অন্য একটি নতুন ব্লগলে স্বাগতম জানাইছো। আর আজি ভাবিছো, আজি হয়েছে সানডে, আর আজি মই ভাবিছো যে এটা মেকআপ লুক ক্রিয়েট করো বলে। আর লগতে দুখন বিয়া আছে আজি, দিনৰখনত যাব পাৰিম নে নাই সেটো কব পৰা নাইকিয়া, কিন্তু মই ভাবিছো যে আজি ধুনিয়াকে মেকআপ লুক এটা ক্রিয়েট করো, লগতে তার টিউটোরিয়েলও আপনাদের মাজত শেয়ার করিম। আর ভাবিছো যে মই মেখেলা চাদৰৰ যিখিনি মোৰ কালেকশ্যন আছে বিয়াৰ, সেইখিনিও আপোনালোকক দেখাম বুলি, আৰু মানে আজি দিনটো পূৰা ভালকৈ ইউটিলাইজ কৰিম বুলি ভাবিছোঁ। তেন্তে বলক, বেছি দেৰি নকৰি মই ব্লগটো আৰম্ভ কৰি দিছোঁ। আৰু এটা কথা, একেবাৰে শেষলৈকে চাব দেই। আৰু এইফালে ধুনীয়াকৈ মই মেখেলা চাদৰ আৰু জুৱেলাৰীখিনি উলিয়াই লৈছোঁ। এতিয়াতো চাৰিওফালে অকল বিয়াৰে ছিজন, আপোনালোকে বিয়া খাইছে নে নাই কমেণ্ট কৰি জনাব দেই। তেন্তে বলক, বেছি দেৰি নকৰি এতিয়া মই মানে মেকআপ কৰিবলৈ কাৰণে ষ্টাৰ্ট কৰি দিওঁ। আৰু ভাবিছোঁ মেখেলা চাদৰখন অকণমান দেখাই দিওঁ বুলি আপোনালোকক বেক কেমেৰা কৰি। এইখন মোৰ বিয়াৰে মেখেলা চাদৰ হয়, গিফ্ট পোৱা হয়, চাওকচোন ইমান বেছি ধুনীয়া ন। আৰু লগতে জুৱেলাৰীখিনি এনেকৈ উলিয়াই লৈছোঁ। মেকআপ লুকটো ক্রিয়েট করে লো, অলপ অলপ বাৰু আপনার মাজত শেয়ার করিম, আর গোটেই টিউটোরিয়ালটো আপনাদের চাব দেই। মই সাগে মিনি ব্লগ হিসাবেও দিব পাৰো। তেন্তে বলক, এতিয়া প্রথমতে মই মেকআপ করে লো, তারপর লগ পাই আছো। এইফালে এতিয়া আই মেকআপটো ক্রিয়েট করে লৈছো, আর ভাবিছো যে এটা কাট ক্রিজ করো বুলি। সদায় এটা নতুন নতুন বেলেগ বেলেগ লুক ক্রিয়েট করলে ভাল লাগে ন। ফালে মেকআপ করা হয়ে গেল, আর এতিয়া মই মেখেলা চাদরযোর পিঁধি লো, তারপর পুরো কমপ্লিট লুকটো আপনার দেখাম দে, আর কব কেনেকুয়া লাগিছে। তেন্তে এতিয়া মই পিঁধি লো, ধুনিয়াকে পুরা ভালকৈ রেডি হয়ে গলো, আর এয়া পিঁধি ললো। হাজবেন্ড আহি পালে, এতিয়া বিয়ালেও যোৱা হ'ব, আমাহত গ'ল বিয়ালে, মই হাজবেন্ডৰ লগত যাম আৰু আপোনালোকক বিয়াখনো দেখাব পাৰিম। প্ৰথমতে মই মোৰ পৰা কমপ্লিট লুকটো দেখাই লৈছোঁ আৰু তাৰপিছত এতিয়া ওলাই যাম আৰু। এইফালে এতিয়া আম্মাহঁতকো লগ পালোঁ, কৈছিলোঁ আপোনালোকক আম্মাহঁত আগতে আহিছিলে। এইফালে শেৱালি পেহী আৰু বিউটি খুৰীও লগত আহিছে, আৰু এইফালে এতিয়া আমি খাবলৈ কাৰণে আহিছোঁ। বহুত দিনৰ মূৰত বিয়াৰ খানা খাইছোঁ, আৰু বহুত দিনৰ মূৰত যেতিয়া বিয়াৰ খানা খাওঁ, খাই খুব বেছি ভাল লাগে নহয়নে। আৰু এইফালে এতিয়া অকণমানকৈ দেখাই দিছোঁ বিয়াৰ পৰিৱেশটো, এতিয়াৰ পৰাহে মানুহ আহিবলৈ কাৰণে মানে ষ্টাৰ্ট কৰিছে। সেইটো টাইমত 3টামান বাজিছিলে, আৰু মানে বিয়াখন দিনৰ পৰা ৰাতিলৈকে আছিলে। আৰু এইফালে দেখিছে নহয়, প্ৰথমতে আলহীক চাহ নাস্তা দিছে, তাৰপিছতহে ভাত খাবলৈ কাৰণে মাতিছিলে। আৰু এইফালে এতিয়া ধুনীয়াকৈ খাই মেলি অলপ দেৰি বহিছোঁ, আৰু ভাবিছোঁ অকণমান দেৰি বহিয়ে আমি গুচি যাম, যিহেতু আমাৰ ৰাতিও এখন বিয়া আছে। আৰু লগতে মই ভাবিছোঁ যে মেখেলা চাদৰৰো কালেকশ্যনৰ শ্বুটটো আজিয়ে কৰি লওঁ বুলি, যিহেতু মই ধুনীয়াকৈ সাজি কাচি আছোঁ ন। আৰু আপোনালোকে যদি মোৰ মেখেলা চাদৰৰ কালেকশ্যনখিনি চোৱা নাইকিয়া, মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব পাৰে। এইফালে আকৌ ৰেডি হৈ গ'লোঁ, কৈছিলোঁ আপোনালোকক যে আৰু এখন বিয়া আছে, দিনৰ বিয়াখন অলপ দেখালোঁ আপোনালোকক, আৰু এতিয়া ৰাতিৰ কাৰণে ৰেডি হ'লোঁ। এইফালে মই এই শাড়ীখনে পিন্ধি ল'লোঁ, এইখন মোৰ বহুত বেছি ফেভৰেট শাড়ী হয়, আৰু
আম্মা, মই, হাজবেণ্ড, আমি তিনজনে যাম। বাকী দেখাওঁ আপোনালোকক তাত গৈ পাই, তেন্তে বিয়াঘৰত গৈ লগ পাই আছোঁ দেই। বিয়াঘৰলৈ আহি পাই কল্পনা খুৰী, ফৰিদা বৌ আৰু শামীমা বৌকো লগ পালোঁ। আৰু ওচৰৰ বিয়া থাকিলে এইটোৱে ভাল হয় যে ফেমিলিখিনিকো লগ পোৱা যায়। এইফালে ভাবিলোঁ ফটো এখন ক্লিক কৰোঁ বুলি, আৰু লগতে ভিডিঅ' অলপ কৰি দিলে। আৰু এইফালে নেনা, য়েছমিন আৰু লগতে য়েছমিনৰ বায়েকো আছিলে। সেইদিনাখন ফাৰ্ষ্ট টাইম তাইক লগ পাইছিলোঁ, আৰু য়েছমিনক মই আগতেও ব্লগত দেখাইছোঁ। আৰু এইফালে ভাবিলোঁ দৰা কইনাৰ লগতো এখন ফটো ক্লিক কৰি লওঁ বুলি। আৰু বিয়াখন আছিলে আজহাৰৰ ফ্ৰেণ্ডৰ বিয়া আছিলে। আৰু এইফালে এতিয়া আমি খাবলৈ কাৰণে আহিছোঁ। এইফালে বাফেট ছিষ্টেম কৰিছে আৰু ধুনীয়াকৈ এতিয়া লাইনত ৰখি আছোঁ। আৰু আপোনালোকে বিয়াঘৰত গ'লে কোনটো বস্তু বেছিকৈ খাই ভাল পায় সেইটো কমেণ্ট কৰি জনাব দেই। আৰু ধুনীয়াকৈ এইফালে প্লেটত লৈ ল'লোঁ, আৰু কিবাকিবি বস্তু আছিলে কিন্তু ইমানবোৰ বস্তুতো খাব নোৱাৰি ন। এনেকৈ মই মোৰ ব্লগটো হেক কৰিছোঁ, এটা মিনি ব্লগ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। আৰু শেষত কেইখনমান ফটোজো শ্বেয়াৰ কৰি দিছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। আৰু আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পাব বুলি। আৰু এটা কথা, মোৰ যদি ব্লগ চব চাই ভাল লাগে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিব দেই। তেন্তে আজিলৈ ইমানেই, বাই বাই। আকৌ এটা নতুন ব্লগৰ সৈতে আপোনালোকৰ মাজলৈ সোনকালে আহি আছোঁ।